সকলোকে প্রেজ দ্য লর্ড। প্রিয় সকল, আমি জানো যে আমি এক বহুত অ্যাডভান্স যুগত জিয়াই আছো, আর সকলো মুহূর্ততে মানুহবিলাকে টেকনোলজিত চাই, আর তেনেকুৱা বহুতবোৰ টেকনোলজি আছে যিয়ে আমার জীবনটো বহুত সরল করে দিছে। আর তেনেকুৱাই এটা টেকনোলজির জৰিয়তে আজি আমি ঈশ্বৰৰ বাক্য শিকিম, সেইটো হৈছে গুগল মেপ। গুগল মেপ আমি বহুতেই জানো, যদি আমি দূর দূরণির ঠাইলৈ যাও আর আমি পথ না জানো, তেনেহলে আমি গুগল মেপৰ ব্যবহার করো, যাতে সেই গুগল মেপে আমাক দেখুৱাই দিব আমাক কত যাব লাগে আর পথ কেনেকুৱা আছে, কোনটো পথেদি গেলে ওচৰ হব, এই সকলোবোৰ দেখুৱাই দিয়ে। হয়তো আপোনালোকৰ বহুতে এই গুগল মেপ ব্যৱহাৰ কৰিছে, আৰু এই গুগল মেপৰ পৰা আমি বহুতবোৰ কথা শিকিব পাৰোঁ, ঈশ্বৰৰ বাক্য শিকিব পাৰোঁ, আত্মিক কথাবোৰ শিকিব পাৰোঁ। তো আহক আজি আমি এই কথাবোৰ শিকিম। সকলোকে অসমীয়া খ্ৰীষ্টান সমাজ চেনেলত স্বাগতম। প্ৰেইজ দ্য লৰ্ড। প্রথম যে ফেসিলিটি আমি চাও গুগল মেপত, সেইটো হৈছে গুগল মেপে আমাক দেখুৱাই দিয়ে যে এই পথেদি গলে আগলৈ একো বাধা নাই, আৰু যদি কিবা বাধা থাকে তেনেহলে গুগল মেপে আগতে কৈ দিব, যদি এই পথেদি আপুনি যায় আগতে ট্রাফিক জাম আছে, আগতে পথ ব্লক আছে, তো আপুনি ইয়াৰ পৰা টার্ণ লওক। তেনেকুৱা কথাবোৰ গুগল মেপে আগতে জনাই দিয়ে আৰু সতর্কতা কৰি দিয়ে যাতে সেই পথেদি আমি না যাওঁ। ঠিক তেনেধরনের আমাক ঈশ্বরের বাক্যও আজি আমাক শিকায় আমাক কোন পথেদি যাব লাগে তাক আগতেই কই দিয়ে। আর আমি যদি হিতুপদে 3:6 পড়ো, তাত কৈছে তোমার সকলো পথত ঈশ্বরক তুমি স্বীকার করা, ইউ একনলেজ হিম ইন অল ইউর ওয়েজ এন্ড হি শ্যাল ডাইরেক্ট ইউর পাথ। তুমি যদি তোমার সকলো পথত ঈশ্বরক স্বীকার করা, তেনেহলে তেওঁ তোমার পথ ডাইরেক্ট করিব, চলাই নিব বুলি কৈছে। প্রিয় সকল, বহুত ভাল কথা আজি আমি গুগল মেপৰ পৰা শিকিছোঁ যে আমি যদি আমাৰ জীৱনটো ঈশ্বৰৰ হাতত সোধাই দিওঁ আৰু তেওঁক একনলেজ কৰোঁ, তেনেহ'লে ঈশ্বৰে আমাৰ পথ আগতেই আমাক দেখাই দিব আৰু আমাক চলাই নিব। আৰু এটা ভাল ফিচাৰ যি আছে গুগল মেপত, সেইটো হৈছে গুগল মেপে যদি আমি ক'ৰবাত যাব বিচাৰিছোঁ, আমাৰ ডেষ্টিনেশ্যন ধৰি লওক, মই যদি তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ যাব বিচাৰোঁ, তো গুৱাহাটীলৈকে পথ ডাইৰেক্ট কৈ নিদিয়ে, কিন্তু তাৰ আগ মুহূৰ্তত যদি তিনিচুকীয়াৰ পৰা যাওঁ তাৰ আগত কি টাৰ্ণ আছে, ক'ৰ পৰা টাৰ্ণ ল'ব লাগে, তাৰ আগত কি পথ আছে, কোনটো পথেদি যাব লাগিব তাৰ পৰা, সেইটোহে কথা কয়, ডাইৰেক্ট ইয়াৰ পৰা গুৱাহাটী পাই যাব তেনেকুৱা নকয়। ঠিক তেনেধৰণে ঈশ্বৰেও আমাৰ জীৱনত আজি আমাৰ বহুতো পৰিকল্পনা হ'ব পাৰে, আমাৰ ডেষ্টিনেশ্যন বহুত ডাঙৰ বা বহুত দীঘল হ'ব পাৰে, সেইকাৰণে ঈশ্বৰে কি কৰে আমাক প্ৰথম ষ্টেপটো দিয়ে যাতে আমি সেই পথত যাওঁ। বহু সময়ত আমি সেই প্রথম স্টেপটো নাচাই আমি সম্পূর্ণরূপে সেই পরিকল্পনাটো জানিব বিচাৰো, ঈশ্বরে তেনেকুৱা নকৰে। যদি আমি ঈশ্বৰৰ বাক্য পঢ়ো আমি ভালদৰে গম পাম যে ঈশ্বৰে আমাক প্রথমে ফার্স্ট স্টেপ দিব, তাৰপিছত সেকেন্ড স্টেপ, তেনেকৈ স্টেপে স্টেপে আমি আগবাঢ়ি যাওঁ। ঈশ্বৰৰ বাক্যত 2 কৰিন্থীয় 5:7 আমি পঢ়িবলৈ পাওঁ যে খ্ৰীষ্টান হিচাপে আমি দেখাৰ দ্বাৰাই নহয় কিন্তু বিশ্বাসৰ দ্বাৰাই চলো। ঠিক তেনেদৰে ঈশ্বৰে আমাক স্টেপে স্টেপে ঈশ্বৰক বিশ্বাস কৰি সেই মতে চলাটো ঈশ্বৰে আমাক বিচাৰে। তো আহক আমি সেই সম্পূৰ্ণ পৰিকল্পনাটো নহয় কিন্তু এটা স্টেপ ঈশ্বৰে যি আমাক দেখুৱাই দিব, যেনেকৈ আব্ৰাহামক দেখুৱাইছিলে স্টেপ, আব্ৰাহামে জনা নাছিলে ক'ত যাব লাগে কি কৰিব লাগে, তেওঁ জাষ্ট বিশ্বাসেৰে স্টেপ ল'লে। ঠিক তেনেধৰণে আজি আমাক এক মুহূৰ্ত দেখাই দিব ঈশ্বৰে, সেই মুহূৰ্তটোত আমাক বিশ্বাসেৰে আগবাঢ়িব লাগিব। তো প্ৰিয়সকল, আমি যদি গুগল মেপত চাওঁ এই ফিচাৰটো বহুত ভাল ফিচাৰ হয় যে আমাক প্ৰত্যেক মুহূৰ্তত কৈ থাকে ইয়াৰ পৰা ৰাইট লওক, তাৰ পৰা ৰাইট লওক। ঠিক তেনেদৰে আমি যদি ঈশ্বৰৰ বাক্য পঢ়োঁ আত্মিকতা শিকিব পাৰোঁ আৰু আমাক কৈ দিব ঈশ্বৰৰ বাক্যই যে ইয়াৰ পৰা তোমাক ইয়াত যাব লাগিব, এইটো ষ্টেপ লোৱা যাতে তুমি ঈশ্বৰৰ ৰাজ্যত আৰু এখাপ আগত যাব পাৰিবা। আন এটা ফিচাৰ যি গুগল মেপৰ আছে সেইটো আছে, যদি আমি ক'ৰবাত গৈ থাকোঁ আৰু গুগল মেপৰ কথা নুশুনো গৈ থাকোঁ আৰু আমি অপতে গুচি যাওঁ কেতিয়াবা আৰু শেষত কি হয় তাৰ পৰা পথ নাইকিয়া হৈ যায়, কিন্তু গুগল মেপে আমাক কৈ নিদিব, অ'কে তুমি মোৰ কথা নুশুনিলা ইয়াৰ পৰা গুচি যোৱা, মই আৰু তোমাক ডাইৰেকশ্যন নিদিওঁ, ইয়াৰ পৰা ক'ত যাব লাগে মই নকওঁ, তেনেকুৱা নকয় গুগল মেপে, কিন্তু ক'ব অ'কে তুমি মিষ্টেক কৰিলা, ইয়াৰ পৰা এতিয়া তোমাক ইয়াৰ পৰা ঘূৰিব লাগিব, এইটো পথেদি যাব লাগিব। ঠিক তেনেদৰে ঈশ্বৰো আমাৰ জীৱনত বহুত মাৰ্চিফুল, বহুত অনুগ্ৰহকাৰী, যদিও আমি পাপ কৰি আছোঁ, পাপত লিপ্ত হৈ আছোঁ, আমি যদি ঈশ্বৰৰ পথেদি যাওঁ আৰু আমি যদি তেওঁক স্বীকাৰ কৰোঁ, ঈশ্বৰে আমাক পুনৰ তেওঁৰ পথত ডাইৰেক্ট কৰিব, আৰু সেইটোৱেই কথা আমি যদি
ইব্রি আঠ অধ্যায় বারো পদত পড়ো, তাত কৈছে ঈশ্বর বহুত অনুগ্রহকারী আর আমার পাপুৰ ক্ষমা করে। তো প্রিয় সকল, আমি যদি অপথে গৈ আছো আর ঈশ্বরের ডাইরেকশনের কথা শুনি আন পথে গৈ আছো, যদিও আমি ভাবিছো ইয়ার পৰা পথ নাই, ঈশ্বরে আজি আমাক কৈ আছে এই পথেদি তুমি ইয়ার পৰা উভতি যোৱা, এইটো পথ লোৱা, এইটোৱেই সত্যৰ পথ। আহক আমি তেওঁৰ বাক্য শুনোহক, তেওঁৰ যি ভয়েস তাক শুনিবলৈ চেষ্টা কৰো। আৰু এটা বেলেগ যি ফিচাৰ আছে গুগল মেপৰ, সেইটো হৈছে যে আজি আমি যদি ক'ৰবাত গৈ থাকোঁ, তো আমি ডাইৰেকশ্যন লৈ আছোঁ, গুগল মেপে কৈ থাকিব ইয়াৰ পৰা যাব লাগে, আৰু যদি কিবা গান শুনি আছোঁ কি কৰিব, যদি আমি ক'ৰবাৰ পৰা ৰাইট টাৰ্ণ ল'ব লাগে, সেই গানটো শ্ল' কৰি দিয়ে আৰু কি কৰে গুগল মেপে আৰু জোৰৰ ভইচেৰে ক'ব ইয়াৰ পৰা আপোনাক ৰাইট টাৰ্ণ ল'ব লাগিব। তো যি আমি কথা পাতি আছোঁ বা গান শুনি আছোঁ, সেই মাততকৈ ডাঙৰ মাতত কয় ইয়াৰ পৰা আপোনাক এইপিনে যাব লাগিব, তাৰ পৰা এইপিনে যাব লাগিব। ঠিক তেনেধৰণে আমাৰ জীৱনতো এটা স্পিৰিচুৱেল লেছন আমি শিকিব পাৰোঁ পবিত্ৰ আত্মাৰ বিষয়ে। প্ৰিয়সকল, আজি বহুত সময়ত আমি কি কৰোঁ, পবিত্ৰ আত্মাৰ আমাক যেতিয়া আমি তেওঁৰ পথত চলোঁ, পবিত্ৰ আত্মাই আমাক শিকাব যে তুমি ইয়াৰ পৰা তাত যোৱা, সেইটো কেতিয়া হ'ব, যেতিয়া আমি তেওঁক ইম্পৰ্টেঞ্চ দিওঁ, তেওঁৰ কথা শুনো, তেওঁৰ মতে চলোঁ। কিন্তু গুগল মেপত এইটো ফিচাৰ আছে যে আমি সেই যোনটো ফাংচন আছে, ছেটিং আছে, তাক অফ কৰিব পাৰোঁ, আৰু আমি যদি অফ কৰি দিওঁ সেই গুগল মেপটো আমাৰ গানতকৈ বেছি হ'ব নোৱাৰে বা আমাৰ কথা বতৰাতকৈ বেছি হ'ব নোৱাৰে, সেই ডাইৰেকশ্যন দেখাই থাকিব কিন্তু আমি মাতটো শুনি নাপাম গুগল মেপৰ। ঠিক তেনেধৰণে আমাৰ জীৱনতো যদি আমি সেই ছেটিংটো যদি অফ কৰি দিওঁ, আমি যদি পবিত্ৰ আত্মাক আমাৰ জীৱনৰ পৰা বেলেগ কৰি দিওঁ, তেনেহ'লে আমি সেই ঈশ্বৰৰ মাত আজি শুনিবলৈ নাপাওঁ। প্ৰিয়সকল, আমাক আজি জনা উচিত, বাইবেলৰ বাক্যত কৈছে আমাক কি কৰিব লাগে, উচিত সময়ত পবিত্ৰ আত্মাই শিকাব। আৰু আমি যদি প্ৰথম তিমঠি চাৰি অধ্যায় এক দুই পদ পঢ়ো, তাত কৈছে যে শেষৰ দিনত লোকসকলে কি কৰিব, ডিমনৰ কথা শুনিব আৰু মিছা শিক্ষাবোৰ শুনি আগবাঢ়িব বুলি কৈছে। ঠিক তেনেধৰণে আজি আমি চাই আছোঁ বহুতো লোকসকলে পবিত্ৰ আত্মাক বেলেগ কৰি কিনে, ঈশ্বৰক বেলেগ কৰি কিনে, নিজৰ মতে আৰু মিছা শিক্ষা মতে আৰু আনৰ শিক্ষা, ডিমনৰ, চৈতানৰ কথাবোৰ শুনি ঈশ্বৰৰ মাতক বহাই দিছে, বাইবেলৰ বাক্যবোৰ পালন কৰা নাই। প্ৰিয়সকল, বহুত ইম্পৰ্টেণ্ট কথা আজি আমি এই গুগল মেপৰ যোগেদি শিকিলোঁ। মই আশা কৰোঁ এই লেচনবোৰ আমাৰ জীৱনত বহুত মহত্বপূৰ্ণ। ঈশ্বৰে যদি আমাক আজি ডাইৰেক্ট কৰিব বিচাৰিছে, আমাক তেওঁৰ পথত চলা উচিত। ঈশ্বৰে যদি আজি আমাক ক'ব বিচাৰিছে এই পথেদি যোৱা, তেনেহ'লে আমি সেই পথেদি যাবলৈ চেষ্টা কৰিব লাগে। আৰু আমি যদি তেওঁৰ মাত শুনা নাই, তেনেহ'লে আমি মিছা ডাইৰেকশ্যনত গৈ আছোঁ, মিছা কোৱা ভাৱবাদী, মিছা শিক্ষাৰ কথাত চলি আছোঁ। ঈশ্বৰে এই বাৰ্তাৰ দ্বাৰা সকলোকে আশীৰ্বাদ কৰক। প্ৰেইজ দ্য লৰ্ড।